নমস্কাৰ বন্ধুসকল, আছামিজ এভৰিথিং ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। সকলোৱে গম পাইছে গুণোৎসৱৰ ৰিজাল্টসমূহ ঘোষণা কৰিছে আৰু গুণোৎসৱনো কি সকলোৱে কম বেছি পৰিমাণে জানেই। গুণোৎসৱ শিক্ষা বিভাগৰ এটি মাত্ৰ ক্ষুদ্ৰ প্ৰয়াস আৰু ইয়াতে ABCD A+, B+, C+ এনেকৈ গ্ৰেড দিয়া হয় আৰু প্ৰতিটো গ্ৰেড পোৱা প্ৰতিখন বিদ্যালয়লৈ চৰকাৰৰ ফালৰ পৰা ক্ষুদ্ৰতম সাহায্য প্ৰদান কৰা হয় তেওঁলোকৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে আৰু ছাত্ৰ ছাত্ৰীসকলৰ যিখিনি শৈক্ষিক অগ্ৰগতি সেইখিনিৰ কাৰণে তেওঁলোকক সাহায্য প্ৰদান কৰা হয়। আৰু এই বছৰ কেইবাখনো বিদ্যালয়ে A+ গ্ৰেড পাবলৈ সক্ষম হৈছে আৰু তেওঁলোকলৈ আমি ধন্যবাদ জনাইছোঁ। আৰু কেনেকৈ এই ৰিজাল্টসমূহ আপোনালোকে ঘৰতে চেক কৰিব পাৰিব সেই বিষয়ে আমি জনাবলৈ যত্নবান হ'ম। এবাৰ গুণোৎসৱত আপোনালোকে ইয়াত দেখিছে গুণোৎসৱ ইজ এ ষ্টেট গভৰ্ণমেণ্ট ইনিচিয়েটিভ টু ইম্প্ৰুভ of quality of school education. The 4 core areas vice scholastic, co-scholastic, infrastructure and community participation are evaluated in gunotsav exercise. School are graded as A+, A, B, C and D on the basic of performance. মানে বেচিক পাৰফৰ্মেঞ্চ তেওঁলোকৰ যিখিনি পাৰফৰ্মেঞ্চ তাৰ পৰা 90% লোৱা হয়, 5% তেওঁলোকৰ co-scholastic আৰু আদাৰ এৰিয়াৰ পৰা লোৱা হয়। কমিউনিটি পাৰ্টিচিপেশ্যন এণ্ড কণ্ট্ৰিবিউশ্যনৰ পৰা 5 মাৰ্কছ দিয়া হয়। গতিকে টোটেল 100 মাৰ্কছ আৰু 100 মাৰ্কছৰ ভিতৰতে কোনে কোনে সৰ্বাধিক নম্বৰ পায় তেওঁলোকক সেইমতে গ্ৰেডিং ছিষ্টেমত অনা হয়। A+, তাৰপিছত A, তাৰপিছত B, তাৰপিছত C আৰু তাৰপিছত D। তাৰপিছত এইখিনি ইভালুৱেশ্যন গাইডলাইন আপোনালোকে ডাউনলোড কৰি চাব পাৰে। মই ইয়াত লিংকটো তলত দি দিছোঁ, আপোনালোকে তাত চাব পাৰে। আৰু এইখিনি যিখিনি শ্বিফটিং হৈছিলে, যিখিনি গুণোৎসৱ অনুষ্ঠিত হৈছিলে সেয়া আপোনালোকে চাব পাৰে। আৰু ইয়াত আপোনালোকে টিপি দিলেই হ'ল, আপোনালোকৰ গুণোৎসৱৰ যিখন ইভালুৱেশ্যন গাইডলাইন সেইখন আপোনালোকৰ ডাউনলোড হৈ যাব। আৰু আপোনালোকে তাত প্ৰতিটো বিষয়ে আপোনালোকে জানিব পাৰিব যে কেনেকৈ ইভালুৱেট কৰা হয়, কি কথা। আপোনালোকে অসমীয়া, ইংৰাজী, বড়ো বা যিকোনো লেংগুৱেজতে আপুনি এখন ডাউনলোড কৰি আপোনালোকে পঢ়ি চাব পাৰে। এতিয়া কেনেকৈ চাব গুণোৎসৱ ৰিজাল্ট? আপুনি দেখিছে ইয়াত লাইভ নাও বুলি আছে, তাত আপোনালোকে ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ লগ ইন কৰিবলৈ আহিব আৰু লগ ইন কৰিবলৈ অহাৰ লগে লগে ষ্টেট, ডিষ্ট্ৰিক্ট, ব্লক, স্কুল, এক্সটাৰ্নেল ইভালুৱেটৰ লগ ইন আছে। আপোনালোকে স্কুল লগ ইন কৰিব। স্কুলৰ যিটো UDA-ISC কোড সেইটো ইয়াত ভৰাব। ভৰাই যিটো পাছৱৰ্ড ভৰাই আপোনালোকে লগ ইন কৰি দিব। লগ ইন কৰি দিয়াৰ লগে লগে আপোনালোকৰ যিখন ৰিজাল্ট আছে সেইখন মুখৰ আগত আহি যাব। আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পালে, গতিকে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব।